হেল্ল' অসমীয়া লেচনটো প্ৰশ্ন আলোচনা কৰিম ইয়াৰ পাৰ্টনৰ ভিডিঅ' এটা আপলোড কৰা হৈছে যদিহে আপোনালোকক চোৱা নাই ভিডিঅ' চাব পাৰিবলৈ দিছে আকবৰে পোৱাৰ দৰে বীৰবল প্ৰকৃততে পশু পক্ষীৰ মাত বুজি পাইছিল নে যদি সেই বুজি পোৱা নাছিল তেনেহ'লে ইয়াৰ আনচাৰটো হব আকবৰে কোৱাৰ দৰে বীৰবলে পক্ষী যাতে পশু পক্ষীৰ মাত বুজি পোৱা নাছিল বীৰবলে পশু পক্ষীৰ মাত বুজি পোৱাৰ ভাও ধৰাৰ কাৰণটো হল তেওঁ আকবৰক বুজাবলৈ বিচাৰিছিল যে সদায় পশু পক্ষী স্বীকাৰ কৰি থাকিলে এদিন হাবিৰ সকলো পশু পক্ষী নিশেষ হব তাৰ পিছত আমাক শ নম্বৰটো দিয়াই আছে উপস্থিত বুদ্ধিৰে বীৰবলে উদ্দেশ্য সাধন কৰিব পাৰিলে নে ইয়াৰ আনচাৰটো কিতাপখনৰ সাত নম্বৰ পিছত দিয়া আছে আনচাৰটো হব উপস্থিত বুদ্ধিৰে বীৰবলে উদ্দেশ্য সাধন কৰিব পাৰিলে দুৰ্বলৰ কথাখিনিৰ তাৎপৰ্য আকবৰে হাড়ৰে সিমুজুৱৈ গুচিলে আকবৰে উপলব্ধি কৰিলে যে স্বীকাৰ কৰি থাকিলে অৰণ্য এটা পশুপক্ষী নাথাকিব তাৰপিছত আমাক ছয় নম্বৰ প্ৰশ্নটো দিয়া আছে কোনে কাক আৰু কিয় কৈছিল লিখিবলৈ দিছে তিনিটা কথা হৈছে কোনে কাক আৰু কিয় কৈছিল ছ নম্বৰ দি আছে কি কাৰণে কি বাৰু তেনেদৰে জাতি ক'ব পাৰিছে এই বাক্যটো কোনে কাক আৰু কিয় কৈছিল আমাক লিখিবলৈ দিছে ইয়াৰ আনচাৰটো সাত নম্বৰ পিছত দিয়া হৈছে আনচাৰটো হ'ব কথাষাৰ আকবৰে বীৰবলক কৈছিল যেতিয়া ৰাজকন্যাৰ পিতৃয়ে দুমাহ পিছত এটাও পশুপক্ষী নোহোৱা চল্লিছখন অৰণ্য ৰাজকন্যাৰ লগত দিব পাৰিব বুলি কৈছিল তেতিয়া আচৰিত হৈ আকবৰে বীৰবলক কথাষাৰ কৈছিল যে কি কাৰণে তেওঁ বাৰু তেনেদৰে বুকু ৰাখি ক'ব পাৰিছে ছ নম্বৰটি আছে আজ আমাৰ আজিৰ অৰণ্য ভ্ৰমণ বৰ ফলপ্ৰসূ হ'ল আৰু ভৱিষ্যতে স্বীকাৰ কৰাৰ হেঁপাহসমূহ নাইকিয়া হ'ল গতিকে বোলা ৰাজপ্ৰসাদলৈ উভতি যাওঁ এই বাক্যটো কোনে কিহৰ কাৰণে কৈছিলে লিখিবলৈ দিছে এই আনচাৰটো কিতাপ ন সাত নম্বৰ পিছত দিয়া আছে এনচাৰটো হ'ব কথাষাৰ আকবৰে বীৰবলক কৈছিল উপস্থিত বুদ্ধি উলিয়াব পৰা বীৰবলে ফেঁচাৰোটাৰ এটা কাহিনী সজাই আকবৰক কৈছিল বীৰবলে কোৱা কথাখিনিৰ তাৎপৰ্য আকবৰে হাৰে সিমুজিয়ে বুজিলে তেওঁ গমিপিটি চাই উপলব্ধি কৰিলে যে স্বীকাৰ কৰি থাকিলে অৰ্ণত পশুপক্ষী নাথাকিব সেইকাৰণে আকবৰে বীৰবলক কৈছিল যে আমাৰ আজিৰ অৰণ্য ভ্ৰমণ বৰ ফলপ্ৰসু হ'ল আৰু ভৱিষ্যতে স্বীকাৰ কৰা হেঁপাহসমূহ নাইকিয়া হল গতিকে বোলা ৰাজপ্ৰসাদলৈ উভতি যাওঁ নেক্সট আমাক এঘাৰ নম্বৰত দি আছে বাক্য ৰচনা কৰিবলৈ দিছে প্ৰথমটো দিছে কথা চহকী বাক্যটো হব অমৰেন্দ্ৰ গোটেই শ্ৰেণীটোৰ ভিতৰতে কথা চহকী তাৰপিছত দি আছে কথা চবা কথা চপা হব লগৰীয়াৰ লগত কথা চপাই থাকোতে বিক্ৰমৰ বিদ্যালয়লৈ যাবলৈ পলম হ'ল তাৰপিছত দি আছে কথা শুন কথা শুন হ'ব শিক্ষক শিক্ষকে ছাত্ৰসকলক ক'লে যে মই কোৱা প্ৰতিটো কথা শুন তাৰপিছত দি আছে কথাৰস কথাৰস হ'ব বিক্ৰমে ধ্ৰুৱক ক'লে ধ্ৰুৱ বিক্ৰমে ধ্ৰুৱক কথাৰাস বুলি প্ৰতিশ্ৰুতি ল'বলৈ ক'লে তাৰপিছত আমাক পোন্ধৰ নম্বৰত দি আছে চৰাইৰ ছবি কেইখন চোৱা আৰু তলত নামটো লিখিবলৈ দিছে তাৰ প্ৰথম ছবিখনত হ'ব নামটো হ'ব সগুণ তাৰ পিছৰ ছবিখনত হ'ব কুলি চৰাই আৰু তাৰ শেষৰটো হ'ব বুলবুলি চৰাই